আহলে অসম শক্তিশালী হ'ব সামগ্ৰিকভাৱে, কাৰণ বোলছবি যোগেদি অসমৰ যিখন প্ৰতিচ্ছবি সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক, অৰ্থনৈতিক, আধ্যাত্মিক, সাংস্কৃতিক এই প্ৰতিচ্ছবিখন বিশ্বই দেখিবলৈ, প্ৰত্যক্ষ কৰিবলৈ সক্ষম হ'ব। আৰু বোলছবিৰ সেই শক্তি থকাৰ বাবে পৃথিৱীৰ বৰ্তমান মানৱ সভ্যতাই বোলছবিৰ যিটো উদ্যোগ, এই উদ্যোগটোক প্ৰাধান্য দিছে। কেৱল পৃথিৱীৰ উন্নত ৰাষ্ট্ৰসমূহেই দিছে এনে নহয়, আমি ভাৰতবৰ্ষৰ বহুতো বিভিন্ন ৰাজ্যসমূহক দেখিছোঁ, তেখেতসকলে চলচ্চিত্ৰ নীতি গ্ৰহণ কৰি শিল্পী সমাজক উদগনি দিয়াৰ মানসিকতাৰে, সমাজখনক আগুৱাই নিয়াৰ মানসিকতাৰে বিভিন্ন ধৰণৰ বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ কৰিছে। আমি এই নীতি কেতিয়াবাই ল'ব লাগিছিল, যাই কি নহওক মই ইয়াত পৰচৰ্চা কৰিবলৈ অহা নাই, পৰনিন্দা পৰচৰ্চা মহাপাপ গুৰুজনাই কৈছে, গতিকে আমি কি কৰিব পাৰোঁ সেইটোৱে মূল কথা, আৰু আমি কি কৰা উচিত, আমাৰ কৰণীয়খিনি কি, এই উপলব্ধিৰে আমি আমাৰ এইখন সমাজক আগুৱাই নিব লাগিব। ডিস্কভাৰী অফ আছাম, অসমক আৱিষ্কাৰ কৰিব লাগিব। গতিকে আমি সকলোৱে অসমৰ বুকুত লুকাই থকা শক্তি, সম্পদ, সম্ভাৱনাক আমি আৱিষ্কাৰ কৰিব লাগিব, আৰু আৱিষ্কাৰ কৰাৰ মানসিকতাৰে এই বোলছবি নীতি গ্ৰহণ কৰা হৈছে। কাৰণ আমি বিশ্বৰ 700 কোটি জনতাক দেখুৱাই দিব লাগিব অসমৰ বুকুত কিমান শক্তি কেনেধৰণে মজুত আছে, হয়, ইয়াৰ প্ৰাকৃতিক সম্পদ সম্ভাৱনাই নহয়, সাংস্কৃতিক, আধ্যাত্মিক, সামাজিক এই সকলোবিলাক শক্তিৰ সম্ভাৱনা আমি বিশ্বৰ সমাজখনক যদি পত্যনযোগ্যভাৱে, যোগ্যতাৰে, উন্নত মানদণ্ডৰে যদি আমি দেখুৱাবলৈ সক্ষম হওঁ, স্বাভাৱিকতে পৃথিৱীৰ বুকুত আটাইতকৈ এইখন ৰাজ্যই আদৰণীয়, গ্ৰহণযোগ্য ৰাজ্য হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। গতিকে সেই লক্ষ্যৰে আমি আমাৰ ভৱিষ্যত পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব। মই কিছুদিনৰ আগতে কেইবাগৰাকীও জ্যেষ্ঠ শিল্পী আৰু চলচ্চিত্ৰ সমাজ অসমৰ মোৰ সতীৰ্থ চুম ৰাভাৰ নামটো ৰৈ গৈছিল বুলি কৈছে, চুম ৰাভাৰ মোৰ সতীৰ্থ মন্ত্ৰী। গতিকে আমি তেখেতসকলৰ লগত যেতিয়া আলাপ আলোচনা কৰিছিলোঁ, মই তেখেতসকলক কৈছিলোঁ আমাৰ এই বোলছবি নীতি প্ৰস্তুত কৰাৰ পূৰ্বৰ অভিজ্ঞতা নাই, আমি অনভিজ্ঞ, তথাপিও আমি বিশ্বাস কৰোঁ যে সাংস্কৃতিক বিপ্লৱৰ যোগেদিহে এখন মানৱ সমাজত শান্তি, সমন্বয়, ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰাটো সম্ভৱ, আৰু মানৱীয় দৃষ্টিভংগীৰে এখন সমাজত শান্তিপূৰ্ণভাৱে জীয়াই থকাটো সম্ভৱ য'ত শ্ৰদ্ধা, ভক্তি, মানৱ প্ৰেম থাকিব। সেইবাবে এই সাংস্কৃতিক জগতখনক শক্তিশালী কৰাৰ মানসিকতাৰে আমি এইখিনি পদক্ষেপ হাতত লৈছোঁ। এতিয়া আপোনালোকে যিহেতুকে যুগটো বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ যুগ, যিহেতুকে যুগটো হৈছে প্ৰতিযোগিতাৰ, আৰু এই প্ৰতিযোগিতাৰ পৃথিৱীত আমিও প্ৰতিযোগিতাত অৱতীৰ্ণ হ'ব লাগিব।